মাকে কি কব আজি মই বহুতে ভাল লাগিছে তো লড়া সোৱালী হিচাপে আজি আপুনি গৌৰৱ কৰিব পাৰিছে বিৰাট ডাঙৰ কথা লাগিছে বহুত ভাল লাগিছে হসা কৈ আজি মাকৰ বহুত বেছি ভাল লাগিছে তো আসলতে ভাল ভাল লগা কাৰণে মাকে কান্দিছে তো এখন কি কব আপুনি কি কব আজি এনেকৈ ভাল লাগিছে নমস্কার ওয়ানস্টারৰ সকলোকে স্বাগতম জনাইছো আৰু আজি মই আপোনালোকৰ মাজত এটা বিশেষ ধৰণৰ ভিডিঅ' বনাবলৈ আহিছো মানে সদায় আহো তো আজিও আহিছো কাৰণ এটোৱে যে আজি মোৰ লগৰ ছোৱালী হিমাক্ষী তাই আজি এখন নতুন কৈ বিউটি পার্লার আৰম্ভ কৰিছে তো সকলোৱে তেখেত মানে তেওঁক সাপোর্ট কৰিব কাৰণ তেওঁ এই সেলুনখন তেওঁ নিজে আৰম্ভ কৰিছে আজিৰ পৰা প্ৰায় 4-5 বছৰ তেওঁ কষ্ট কৰাৰ যিখিনি ধন আছে সেইখিনি ধনেৰে তেওঁ চাগে আৰম্ভ কৰিছে হয়তো তাইৰ ওচৰত যায় গোটেইখিনি আমি আপোনালোকক জনাব পাৰিম কিন্তু ভাল লাগে যেতিয়া এনেধৰণে নিজৰ পইচাৰে আগবাঢ়ে যিকোনো কাম কৰিবলৈ তেতিয়া বহুত বেছি ভাল লাগে তাতে আৰু এজনী ছোৱালী তো যিয়ে নহওক আপোনালোকৰ মাজত মই দেখাবলৈ চেষ্টা কৰিম তাইৰ বিউটি পাৰ্লাৰখনত গৈ তো এতিয়া মই আছোঁ বৰ্তমান ইয়াতে পাংকত আৰু আপোনালোকে দেখা পাইছে দলঙৰ এইটো চাইডেৰে যায় কলেজৰ সন্মুখতে আপোনালোকক দেখাই দিওঁ আৰু বৰ্তমান আপোনালোকক দেখাবলৈ যাই আছোঁ তাইৰ বিউটি পাৰ্লাৰখনৰ লগতে মই আজি খেলা চাবলৈ যাই আছোঁ ক্ৰিকেট তো যিয়ে নহওক আৰু বৰ্তমান ইউনিভাৰ্চিটিৰ সন্মুখতে তাইৰ চেলুনখন আপোনালোকক দেখাইছোঁ চেলুন মানে বিউটি পাৰ্লাৰখন আৰু এইটো চাইডেৰে যাব লাগিব আৰু ইয়াতে হিমাক্ষী মেকঅভাৰ বিউটি ষ্টুডিঅ' আৰু তাই বৰ্তমান ৰেডি হৈ আছে তো তাইৰ পৰা জানিম তাই কেনেধৰণে এইখন বিউটি পাৰ্লাৰখন আৰম্ভ কৰিছে আৰু আপোনালোকক প্ৰথমতে লোকেশ্যনটো মানে ঠাইখিনি দেখাই দিম ক'ত কি আছে কি নাই তো এইবিলাক ডিজাইন বঢ়িয়া লাগিছে আৰু পাছত দেখি চাগে মানে হেৰি হ'ব ন কি হ'ব আছে ফেচিয়েল হ'ব তো আগৰ চাইডে এইটো দেখা পাইছে আপোনালোকে খুব সুন্দৰ ইণ্টেৰিয়ৰ কৰিছে কামখিনি কি বহুত গধূলি হ'ল আজি এইখন পাৰ্লাৰত সকলোৱে আহিব কৰি আৰু তোমাৰ পাৰ্লাৰখনৰ নামটো আৰু কোনোবাই যদি শিকিব বিচাৰে তেতিয়াহ'লে আহিব পাৰি ইয়াতে গোটেইখিনি পাব আৰু এইজন দেউতা আৰু এইজন মা কি ক'ব আজি এনেকুৱা এটা মুহূৰ্তত কি ক'ব আপুনি কি ক'ব আপোনাৰ আজি এনেকুৱা এটা মুহূৰ্তত আপোনাৰ ছোৱালী ইমানখিনি আগবাঢ়িবলৈ চেষ্টা কৰিছে আৰু আপুনি ইমানখিনি সহায় কৰিছে তাইক আজি আমি দেখি আছোঁ ইমান দিন ধৰি তো আজিৰ তাৰিখত কিছুমান ল'ৰাই এনেকৈ আগবাঢ়িব নোৱাৰে তাই যিমানখিনি আগবাঢ়িছে এই বিষয়ে কি ক'ব কিন্তুতো এনে আগৰ পৰা ভাবি আছে তো এতিয়া কোনো ধৰণৰ চিন্তা কৰিব লগা নাই তাই নিজৰ ভৰিত নিজে থিয় হৈছে আৰু এইটো আচলতে আজি মা দেউতাকৰ গৌৰৱ কৰিবলগীয়া কথা বহুত বেছি ভাল লাগিছে আমাৰ আৰু তাইৰ ফ্ৰেণ্ড গোটেইবিলাক আহিছে এইবোৰ তোমালোকে কি ক'বা সকলোৱে ভাল লাগিছে না অঁ তো গোটেইকেইজনে কিছুমানে ক'ব লাজ কৰিছে তো একো নাই তো ভাল লাগিছে তো সকলোৱে কি চাৰ্ভিছ কি কি পাব কৈ দিয়া আৰু লগতে শিকিব পাৰিব ইয়াতে তো সকলে আহিব আপোনালোক স্পেচিয়েলি আৰু ৱেডিঙৰ মেকআপ চেকআপ লাগিলেও তাই গোটেইখিনিয়ে কৰে তো ৱেডিঙৰ কাম কৰে ৱেডিঙৰ কাম কৰি তাই আজি আগবাঢ়িবলৈ চেষ্টা কৰিছে এইখিনি পদক্ষেপ লৈছে বহুত বেছি ভাল লগা পদক্ষেপ তো মাক মাকে কি ক'ব আজি তো ল'ৰা ছোৱালী হিচাপে আজি আপুনি গৌৰৱ কৰিব পাৰিছে বিৰাট ডাঙৰ কথা সঁচাকৈ আজি মাকৰ বহুত বেছি ভাল লাগিছে তো আচলতে ভাল ভাল লগা কাৰণে মাকে কান্দিছে তো একো নাই এনেকুৱা ধৰণৰ হৈ থাকে আমাৰ সমাজত তো বহুত বেছি ভাল লাগিছে তো কেক সকলোকে দি দিয়া অলপ অলপ যিয়ে নহওক তাইৰ গোটেইখিনি কাম কেক চেক কাটি এতিয়া আমি তাইৰ পৰা জানিম আচলতে কেনে ধৰণৰ কাম কৰিব ইয়াতে বা তাই কিমান বছৰ শিকিছে বা তাই ক'ত শিকিছে গোটেইখিনি আমি জানিম মোৰ 2018ত আছোঁ মই আৰু
বিউটিশিয়ান তো হিছো লগতে মেকআপ আর্টিস্ট মেকআপ মোর পার্লারত মানে কি মেকআপ আর পাবো লগতে মানে বিউটিশিয়ান আর পাবো গুটিখিনি অল সার্ভিসে পাবো আর লাগিলে মানে হিকারু মানে মই ব্যবস্থা হছো তো গুটে সার্টিফিকেট পাবো আইএস আর পাবো এটা সার্টিফিকেট লগতে আর ও যোৱা বছৰ কিমান জন ষ্টুডেন্ট হিকালা হিকালা তুমি সাইটা বেটস সাইটা বেটস তো জি নহ এনে ধৰণৰ কাম কৰি আছে তাই আৰু এখন পার্লৰ আপোনালোকে গমে বেছে যে ভিতৰৰ পিনে কি হ'ব ভিতৰৰ পিনে ফেচিয়াল থাকো আৰু লগতে তোমাৰ শ্যাম্পু চিয়াৰ মানে লেকে মই ৰাখিছো ৰুমটো অলপ স্পেচ কম আৰু ইয়াতে দেখা বিচাৰ আপোনালোকে কিছুমান প্ৰডাক্টো পোৱা যাব একলাই আৰু এই লগতে লৰাৰ চুলি তুলি কাটা যাব নেকি নাই নাই লৰা নাই না অনলি ছোৱালী তো অনলি গার্লসর কারণে আর গোটেখিনি তাই জানালে আপনার আর এদিন আহিম আমি মেকআপর কারণে কইনা মেকআপ লাগিলে কন্টাক্ট করব তো গোটেখিনি তাই গোটেখিনি কাম করে অল এভরিথিং কইনার বড় মানে ধরা নয় গোটেখিনি আমি করে নাই তো লগ সোয়ালি কেটাই আছে কি কবা আপনি কি কবা আজি এনেক ভাল লাগিছে তাই এনেকে নিজর মানে ইনকাম এদি মানখিনি করিব পারিছে সচকে বহুত ভাল লাগিছে আচ্ছা ভবিষ্যতত আগবাড়ি যাব আর মানে একটা কথা কম দিয়ক আগতে আগতে মানুষ কি করেছিল বা আগত পড়ে থাকা সময় কি হয়েছিল জানা গাধা এগুলো পাশের কথা কিন্তু বর্তমান সময়ত কি করে আছে এটা ডর কথা কিন্তু দিয়ক হয় না পাশত তো কি আসলে তো বাদ দিয়ক সেকারণে আমি পাশত তো বাদ দি বর্তমান কি রয়েছে গুরুত্ব দিব আর ভবিষ্যতত কি হব যায় সেটা কাম করবা লাগবে না তো তুমি কি কবা মোর ভাল লাগিছে লগর সালে বহুত ভাল লাগিছে তাইক সাপোর্ট করব যেহেতু ছোৱালী এটা এনেধরণে ওলাই আছে আর আপনারা দেখা পাইছে ইয়াতে বহুতো আহিছে তাই লগ ছোৱালী আর মেকআপ শিকি আছো তুমি তাই তাতে শিকি আছো ন আমি ইয়াতে মেকআপ শিকিছো আর কোনোবা শিকিলে মানে আগ্রহ হলে আহিব পারিব তুমি শিকি আছো ন দুজন শিকি আছো ইত্যাদি তো তাই স্টুডেন্ট এই দুইগৰাকী তাই স্টুডেন্ট আজি অহা নাই আচ্ছা তো যে নক আমি ভিডিওটো ইমানতে সামৰিছো আর আপনার কিবা বিশেষ জানিব লাগে থাকলে তাই নাম্বারটা মই দি দিম আপনার পাই যাব